কিচেনৰ সোল চেনেলটো আপোনালোকক আকৌ স্বাগতম জনাইছো। আজি আকৌ নতুন ৰেচিপি লৈ আজি অকল মাছৰ থালি লৈ আহিছো। আজি নন ভেজ দেই, ফিছ থাকিল। গতিকে আজি মই মাছৰ কি কি বনাইছো আপোনালোকক বহুত বনোৱা নাই, তিনিটা ৰেচিপি বনাই দেখুৱাইছো। সো আপোনালোকে চাগে ভাল পাব চাই মেলি। যদি ভাল পায় লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিব, আৰু নতুনখিনিয়ে বেল আইকনটো দবাব। এইটো মাছৰ ভাপত দিয়া, আৰু এইটো হৈছে মাছ। এইটো মই পিটিকি ল'ম এতিয়া, আৰু এইটো হৈছে মাছ থেকেৰা টেঙাৰে, যিটো থৈকেৰা টেঙাৰে আমি বনাওঁ। চ' ভিডিঅ'টো শেষলৈকে চাব, আহক ভিডিঅ'টোলৈ আগবাঢ়ো। আলুখিনি এটা ডাঙৰ আলু লৈছিলোঁ, লৈ এনেকৈ সৰু সৰু টুকুৰা কৰি আৰু বাকলিৰে কাটি ৰাখিছিলোঁ। আৰু আলুখিনি মই প্ৰায় আধা ঘণ্টামান তিয়াই থৈছোঁ যাতে বাকলিটোৰ পৰা কালাৰটো গুচি যায়। ইফালে কেৰাহীখন বহাই দিছোঁ আৰু কেৰাহীত প্ৰয়োজনমতে তেল দি দিছোঁ। তেল যদি আপোনালোকে ভাবে অলপ কমাই ল'ব, মই অকণমান সৰহকৈ দিছোঁ তেল। ইয়াতে দিম মই ক'লা সৰিয়হ, আৰু ক'লা সৰিয়হখিনি মই অকণমান ফুটিব দিছোঁ, কাৰণ সৰিয়হটো ফুটিলেহে খাবলৈ ভাল লাগে, যিহেতু মই থৈকেৰা টেঙা বনাম। আৰু এতিয়া মই এটা পিঁয়াজ দিছোঁ সৰু সৰুকৈ কাটি লৈ। পিঁয়াজখিনি মই ভালদৰে ফ্ৰাই কৰিম। টেঙাত পিঁয়াজ দিলে খাবলৈ ভাল লাগে, তো আপোনালোকে যদি খাব বেয়া পায় পিঁয়াজ দিলে, তেতিয়াহ'লে এইটো স্কিপ কৰিব পাৰে, এইটো অপশ্যনেল হয়। মোৰ ভাল লাগে কাৰণে মই অকণমান পিঁয়াজখিনি ভালদৰে ভাজি লৈ বনাম বুলি ভাবিছোঁ। আৰু দিছোঁ এটা জলকীয়া। টেঙা মিঠা জ্বলা হ'লে টেঙাখন খাবলৈ ভাল লাগে, যিটো আমাৰ টেঙা আঞ্জা হয়। জলকীয়া আপোনালোকে নিজৰ পচন্দৰ মতে দি ল'ব। ইফালে মই মাছ পুৰিব লৈছোঁ। এদুটা মোৰ ভাঙোন মাছ আছিল আৰু দুটা মাছে মই মোৰ এনেকৈ পুৰি লওঁ। মই পুৰিব লাগিলে ডাইৰেক্ট এনেকৈ পুৰিলে বৰ দিগদাৰ হয়, আচলতে লেতেৰাও হয়, ষ্ট'ভটো লেতেৰা হয়। কিন্তু মই এনেকৈ পুৰি লওঁ কাৰণ পুৰাৰ যিহেতু মোৰ জুইৰ ব্যৱস্থা নাই, গেছতে মই মাছ পুৰা এনেকৈ পুৰি লওঁ। তো আপোনালোকে মাছৰ পিটিকাটো বনাই ল'ব পাৰিব, এনেকৈ ভালদৰে পুৰি ল'ব, কিন্তু গেছটো কমাই ৰাখিব, বেছি জুই দিলে সোনকালে জ্বলি যোৱাৰ চান্স থাকে। মোৰ পিঁয়াজটো হৈ গৈছে, এতিয়া ইয়াতে মই এটা কেঁচা জলকীয়াৰ লগতে আলুখিনি দি দিছোঁ। আলুখিনি মই দীঘল দীঘলকৈ কাটি ৰাখিছিলোঁ আৰু এতিয়া মই আলুখিনি ভালদৰে ফ্ৰাই কৰি ল'ম। আলু মোৰ এটাই আছিল কিন্তু, বেছি আলু নহয়। ভালদৰে গোটেইখিনি ফ্ৰাই কৰি ল'ম, সিজিব দিম। গেছৰ ফ্লেমটো মই কমাই ৰাখিছোঁ। আলুখিনি সোনকালে সিজিবৰ কাৰণে ইয়াতে মই নিমখ দি দিছোঁ। নিমখ আপোনালোকে সোৱাদ অনুযায়ী দি দিব, যিমানখিনি প্ৰয়োজন হয়। মোৰ চামুচখনেৰে মই দুচামুচ দি দিছোঁ আৰু সোনকালে কোমল হৈ যায় আলু, সেইকাৰণে নিমখটো আগতে দি লওঁ মই। অকণমান ফ্ৰাই হৈছে আলুখিনি, এতিয়া দি দিছোঁ ইয়াতে মই অকণমান চেনি। চেনিৰ পৰিমাণটো আপোনালোকে বঢ়োৱা কমোৱা কৰিব পাৰে। টেঙা আঞ্জাখন টেঙা মিঠা জ্বলা এনেকুৱা হ'লে খাব ভাল লাগে, সেইকাৰণে মই ইয়াতে চেনিও দি দিছোঁ। আপোনালোকে বেয়া পালে নিদিলেও কোনো কথা নাই। মোৰ মাছখিনিও এটা ছাইডত পুৰি আছোঁ, মাছ পোৰাও মোৰ হৈ যাব একেলগে। অকণমান জুইটো যদি কমাই ৰাখে, আৰু দেখিছেনে গেছটো কমালে লেতেৰা হৈছে, উপায় নাই মানে। আজি ভাবিছোঁ আপোনালোকক ভিডিঅ'টো দেখাম, ভিডিঅ'টো শেষ কৰি চাব। ইফালে মোৰ আলুখিনি প্ৰায় হৈ গৈছে, এতিয়া দি দিছোঁ ইয়াতে হালধি। মোৰ ভালদৰে আলুখিনি সিজাৰ পিছতহে মই আচলতে হালধি দি দিছোঁ ইয়াতে। এতিয়া আকৌ হালধিখিনি দি ভালদৰে ফ্ৰাই কৰি ল'ম, গোটেইখিনি কালাৰটো ভাল হয় হালধি আহিলে, সেইকাৰণে হালধিটো দি দিছোঁ। মাছ পোৰাখিনি মোৰ হৈ গৈছে, ইয়াক মই নমাই ৰাখিম। অকণমান ভয় মানে পিছ চাইডটো অলপমান বাকী আছে, এইখিনি অকণমান কৰি লওঁ, তাৰপিছত ইয়াক নমাই ৰাখিম। ইফালে মোৰ আলু ভাজিখিনিও হৈ গৈছে। মই এটা কাপত থৈকেৰা টেঙা তিনিপাত তিয়াই ৰাখিছিলোঁ, কাৰণ বহুত টেঙা হয়, টেঙা হোৱাৰ কাৰণে মই বেছি দিয়া নাই। মই তিনিপাতি মানে তিয়াই ৰাখিছিলোঁ, আধা ঘণ্টামান হৈছে মই তিয়াই ৰাখিবলৈ। এতিয়া এইখিনি মই ভালদৰে মিহলাই লৈছোঁ। মিহলাই ল'লে ইয়াত টেঙাটো উঠিব, আৰু উতলিলে ভালদৰে টেঙাটো আহি যায়। এতিয়া মই এইখিনি ইয়াতে দি দিছোঁ। পানী আপোনালোকে বঢ়াব বা কমোৱা, আপোনালোকক যিমানখিনি পানী লাগে সিমানখিনি দি ল'ব, গ্ৰেভিটো নিজৰ পচন্দৰ মতে। মোৰ মাছ পোৰাটো হৈ গৈছে, মই গেছটো অফ কৰি দিছোঁ। আৰু ইয়াতে মই এটা ৰঙা জলকীয়াও মানে ৰেড চিলি এটাও মই পুৰি ল'ম, একেলগে পোৰা হ'লে ভাল লাগে গোটেইখিনি। আৰু পিঁয়াজ দিছোঁ, পিঁয়াজ, নিমখ, মিঠাতেল, সৰহকৈ মিঠাতেল অকণমান দিম, তেতিয়া খাবলৈ ভাল লাগে। বহুতে ইয়াতে কেঁচা কলাখাৰো দিয়ে, কলাখাৰ দিলেও কিন্তু অকণমান মিঠা উঠে। যদি আপোনালোকে থাকে ঘৰত দিব পাৰে, মই কিন্তু আজি দিয়া নাই।
মই এনেকে কারণ মই টেঙা বনাইছো কারণে আর খার খাব খোঁজা নাই জলকীয়া এটা পুরি লৈছো আর এইটো মই পিটিকি লম। ইফালে ভাপ দিয়া মাছখিনিও মই রেডি করব লৈছো। এই মাছখিনি ফ্রেশ হলে ভাল হয়। মোৰ মাছখিনি যেহেতু যোৱাকালি ৰাতি আনিছিল মই হালধি আর নিমখ সানি ৰাখিছো কিন্তু হলেও এতিয়া মই ইয়াতে দিম মই সৰিয়হ ৰাখিছিল অকমান বগা সৰিয়হটো আপোনালোকৰ তাত কলা সৰিয়হ থাকিলে কলা সৰিয়হ দিব পাৰে মই বগা সৰিয়হটো ৰাখিছো। বগা সৰিয়হটো মই এতিয়াই ৰাখিছো কিছু সময় আর লগতে মোৰ আদা নহৰু থাকিব। আদা নহৰু আৰু জলকীয়া জলকীয়া পৰিমাণটো বঢ়াই লব পাৰে আপোনালোকে। আদা নহৰু আৰু জলকীয়া লগতে সৰিয়হখিনি এতিয়া মই পটাখনত পিচি লম ভালদৰে। আদা মই এনেকে দুটুকুৰা সৰু সৰু কাটি লৈছো আর এইখানে মই ভালদরে পিছি লম আর ইয়াতে অকমান পানি মিক্স করে পিছি লব তেতিয়া ভালদরে পিছা যাব। এইখানে পিছা পিছি কেনে মই ইয়াতে দি দিছো এটা গুটে ইয়াতে নিমখ মিঠাতেল আর এইখানে একেলগে নিমখও বহুত দিব নালাগে এক পিছে মাছ হয় মই এক পিছে আপোনালোকক ভাপত দি দেখুৱাম। আর এই মাছখিনি আপোনালোকে টিফিনত মই টিফিনত বনাম আজি ভাপত। আপোনালোকে যদি ইয়াতে সিলভার ফল থাকে যে সিলভার ফলতো লৈ লব পাৰে নহলে কলপাতটো ব্যবহার কৰিব পাৰে এনেকেও পুৰি লব পাৰে। মই কিন্তু যেটো মোৰ কলপাতত বনোৱা মই আগতে দেখুৱাইছো মোৰ ভিডিওত আছে গতিকে আজি মই ভাপত দিয়া বনাম বুলি ভাবিছো সেইকাৰণে ভাপত দিয়া মই টিফিনত বনাম। আর এইখিনি মই ভালদৰে সানি লৈছো ভালদৰে সানি লব গোটেই মশলাখিনি এতিয়া খাবলৈ ভাল হ'ব। ইয়াতে জলকীয়া আপোনালোকে সৰহকৈ দিব মই কিন্তু এটা জলকীয়া দিছো পিঁয়াজও দিছো মই ইয়াতে এটা সৰু পিঁয়াজ মিহি মিহিকৈ কাটি লৈছো পিঁয়াজও থাকিলে ভাল লাগিব। এতিয়া এখন টিফিনটো মই বামৰ টিফিনটো অকণমান ঢিলা হয় লুজ হয় গতিকে মই ইয়াক বান্ধি লম এডাল ৰছীৰে বান্ধি লম আর তেনেকে মই কুকাৰত দি দিম। ইফালে মোৰ মাছৰ টেঙাটো হ'ব গৈ আছে ভালদৰে উতলিছে এতিয়া ইয়াতে মই মাছখিনি এড কৰিম। মাছ আপোনালোকৰ পছন্দৰ মাছ ল'ব পাৰে মই কিন্তু এয়া চন্দা মাছ লৈছিলোঁ। মাছখিনি দি উঠি মই টেঙাখিনি কিছু সময় উতলাম কাৰণ উতলিলে যিমানে উতলিব ইয়াৰে সোৱাদটো সিমানে বাঢ়ে। থৈ কৰা টেঙাটোৰ সেইটো এটা মানে টেঙাৰ আৰু সেইটো এটা টিপছ হয় আপোনালোকে যিমানে কম জুইত উতলাব ইয়াক খাবলৈ সিমানে সোৱাদ হয়। আৰু পানী আপোনালোকে নিজে ইয়াত কিমান লাগে ব্যৱহাৰ কৰিব মোৰ কিন্তু এইখিনি পানীয়ে হৈ যাব উতলি যিমানখিনি ৰয়গৈ মই সেইখিনি লৈ ল'ম আৰু মই কিছু সময় ঢাকি ৰাখিম। ইফালে মই কুকাৰটো লৈ লৈছোঁ কুকাৰত পানী লৈ লৈছোঁ পানী এনেকুৱাকৈ ল'ব যাতে টিফিনটো ডুবি নাযায় কাৰণ টিফিনৰ ভিতৰত যাতে পানী সোমোৱাৰ চান্স নাথাকে সেনেকৈ। আৰু এডাল সৰু ৰছীৰে মই এনেকৈ বান্ধি ল'লোঁ সূতা বিচাৰি নাপালোঁ মানে ৰছীডালেৰে বান্ধি লৈছোঁ আৰু মই এটা চিটি মাৰিম এটা চিটিতেই হৈ যাব তাৰপিছত মই আপোনালোকক দেখুৱাই আছোঁ। মোৰ মাছখিনি ধুনীয়াকৈ হৈ গৈছে টেঙাটো কমি গৈছে ইয়াৰ যিটো গ্ৰেভি সেইখিনিও কমিছে আলু থৈ কৰা টেঙাৰ এইটো ৰেচিপি মোৰ হৈ গৈছে। তো ফ্ৰেণ্ডছ ভিডিঅ'টো চাব কেনেকুৱা পায় জনাব। আর ইফালে মোৰ টিফিনটোৰ মাছ পিছু হৈ গৈছে ভাপত দিয়া এই মাছটো খাবলৈও বহুত সোৱাদ হয় আপোনালোকে ট্ৰাই কৰিব পাৰে পূজাৰ সেইদিনতো ট্ৰাই কৰিব পাৰে এক্সট্ৰা কিবা এটা খুৱাব পাৰিলে মানুহক ভাল লাগে। মাছ মাংসটো থাকেই মানুহৰ তাৰ বাহিৰে যদি ভাপত দিয়া মাছটো দিয়ে ইয়াতে আপোনালোকে মোৱা মাছো ব্যৱহাৰ কৰিব পাৰে বা বেলেগ আদাৰ আপোনালোকৰ কাইট নথকা মাছটো ব্যৱহাৰ কৰিব পাৰে মোৰ যিহেতু চন্দা মাছ হয় মোৰ এখন থালি হয় আজিৰ আপোনালোকৰ কাৰণে আগবঢ়ালোঁ। তো ফ্ৰেণ্ডছ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আজি মোৰ থালিখন কেনেকুৱা লাগিল জনাব। মাছ পিটিকাটো মই পিটিকি ল'ব লাগিব গতিকে ভাপত দিয়া থৈ কৰা টেঙা মাছ আৰু মাছ পোৰা এই তিনিটা ৰেচিপি হৈ গৈছে ভাল যদি পায়। আৰু এই পিটিকাটো মই পিটিকি ল'ম জলকীয়াটো দেখিছে আপোনালোকে পুৰি ল'ব জলকীয়া খাবলৈ ভাল হয় আৰু টেঙাটো। তো ফ্ৰেণ্ডছ ভিডিঅ'টো আজি ইমানতে শেষ কৰিম নতুন ভিডিঅ' লৈ পুনৰ আপোনালোকৰ ওচৰলৈকে আহিম তেতিয়ালৈকে দিয়ক মোক বিদায়।